নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ঢেকীয়া শাকৰ এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। ঢেকীয়া শাকৰ ৰেচিপিৰ বাবে আমাক লাগিব ঢেকীয়া শাক। ঢেকীয়া শাকখিনি ভালকৈ ধুই পখালি মিহি মিহিকৈ কাটি ল'ব লাগিব। আৰু লাগিব মচুৰ দাইল 2 চামুচ, পানীত তিয়াই কোমলাই ল'ব লাগিব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল ডাঙৰ চামুচেৰে এচামুচ দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত জলকীয়া এটা দি দিব আৰু পাঁচফোৰণ আধা চামুচ দি দিব আৰু ধুই পখালি কোমলাই লোৱা মচুৰ দাইলখিনি দি দিব লাগিব। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈকে চাই থাকিব। দাইলখিনি দিয়াৰ পিছত লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া কাটি লোৱা ঢেকীয়া শাকখিনি দি দিব লাগিব। ঢেকীয়া শাকখিনি দিয়াৰ পিছতো লৰাই 2 মিনিটমান সময় ভাজিব লাগিব। দুই মিনিট ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধিখিনি দিয়াৰ পিছতো লৰাই ভাজি থাকিব। গেছৰ জুই কমত ৰাখিব। এতিয়া ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। মিনিট পিছত ঢাকনিখন গুচাই ল'ব। এয়া দাইলখিনিও সিজি গৈছে ধুনীয়াকৈ। পুনৰ কিছু সময় ভাজি ল'ব। শেষত এটুকুৰা নেমুৰ ৰস দি দিব আৰু নেমুৰ ৰসখিনি দিয়াৰ পিছতো 1 মিনিটমান সময় ভাজিব লাগিব আৰু 1 মিনিট ভজাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব। এয়া ঢেকীয়া শাকৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।